কিয় ব্লগ দিয়া নাছিলো ইমান দিন তেনেকে ভাল দিন থাকে তেনেকে কেতিয়াবা বেয়া দিনও আহে সুন্দৰ এটা ট্ৰিপ আহি আছে খালা ফালি ট্ৰিপ এইবেলে দিয়ানো এইবেলে দিগদাৰ দি আছে আমি সদায় অসমীয়া হৈ জীয়াই থাকিম আৰু সদায় অসমত জীয়াই থাকিম জয় আই অসম মিয়ানা গুড মৰ্ণিং গুড মৰ্ণিং গটিয়া এটা তোমাৰ দেৰা কিয়া তোমাৰ দেৰা বাহ এটা ভাল লাগছে রে তন্ময় কি খুব ভাল পায় ও তন্ময় দাদা গুছি গল তোমার খুব ভাল পায় নাকি অকালি যাওয়ার পিছতে কান্দি ফুরি গেছে কালি না গাড়ু দিয়ে না একু না মুখতে খোয়া পড়ি যা মানে মামাম খাইছা নে না খোয়া এই তন্ময় দিহানি যদি মামাম না খায় তুমি গুছি যাব হবে না ওই ফেলে এলিয়েনও আই পেছে রে বল দাদা মুজিরা গুড মৰ্ণিং জিজে ফেমিলি এণ্ড ৱেলকাম বেক টু এনাডাৰ নতুন ব্লগ ইয়েছ আৰু আপোনালোকৰ বহুতে মেছেজ কৰি আছিল কল কৰি আছিল যে কিয় ব্লগ দিয়া নাছিলোঁ ইমান দিন কি হৈছিল মোৰ লগত মানুহৰ লাইফত যেনেকৈ ভাল দিন থাকে তেনেকৈ কেতিয়াবা বেয়া দিনো আহে কেতিয়াবা এনেকুৱা হয় যে লাইফত একো নহয় বহুত কিবা কিবি সপোন থাকে কৰিবলগীয়া বহুত থাকে যিবোৰ সময়ত হৈ নাহে আৰু তাৰপিছত এনেকুৱা লাগে যে লাইফটোত একো চাগে কৰিব নোৱাৰিলোঁ আপোনালোকে এতিয়া মোৰ মুখখন দেখিলেও চাগে গম পাব পাৰে আগৰ নিচিনা সেই হাঁহিটো নাই যোৱা বহুতকেইটা ব্লগত আৰু সেইবাবে মই আচলতে ব্লগ দিয়া নাছিলোঁ এতিয়া ভাবিছোঁ যিবোৰ বস্তুৱে বৰ্তমান মোক চিন্তা দিয়ে দুখ দিয়ে সেই বস্তুবিলাক মই লাইফৰ পৰা নোহোৱা কৰি পেলাম আজি কৰিবলৈ গৈ আছোঁ এই চুলিকেইডাল পূৰা চাফা দিনত প্ৰায় আপোনাৰ 400-500 চুলি সৰে যেতিয়ালৈকে চুলিকেইডাল থাকিব তেতিয়ালৈকে মোক দুখ দি থাকিব কিন্তু যদি চুলিকেইডালেই নাথাকে দুখ দিব লগা একো বস্তু নাথাকে আৰু এইফালে ভাৰ হৈ আছে মোৰ চুলি কটা দাহ আৰু দিহানু অহা আজি হ'ল 3 নম্বৰ দিন আৰু দিহানুৰ অৱস্থাটো এনেকুৱা হৈছে যে তন্ময়ৰ অবিহনে অলপ সময় সি নাথাকে হয়তো তন্ময় নহ'লে ধন দাদা মানে এলিয়েন আজি ল'ৰাৰ পৰা চুলি খুৰাই দিব টকলা হৈ যাব কেনেকুৱা লাগিব একো নহয় দে খুৰাই দিয়া ভাল লাগিব ভাল লগাটো কি আৰু তোৰ চুলি খুৰিছে চুলিখিনি খুৰাই দিয়া আৰু প্ৰথম এইডাল লগাই চাম কিমান দূৰলৈকে কটা যায় চুলি অহা না গাই দিবাচোন দুইটাই দুইটাৰ লগ্নেৰে ই যদি গুচিও যায় ই কান্দা কাটা কৰি পেলাই তেতিয়া সেই তাতে বহি আছিল গম পাইছিলে না এইটো কৰে ধ্যানো এইটো দুটাই ধ্যানে এতিয়া আমি কি কৰিম তন্ময় দাদাৰ চুলি কাটি দিওঁ নেকি কিয় দিম আইনা আনিব তেতিয়ালৈকে মই নিজে অলপ যোন ফালৰ পৰা কাটি গলেও হ'ল আৰু কামটো কৰি অলপ মনটো বেয়া লাগিছে কিন্তু ভাবিছো এতিয়াও মই আইনাখনৰ ফালে চাওঁ এটা ডিপ্ৰেশ্যন আহে মনত এটা বেয়া লাগে যে ইমান আগতে ইমান চুলি আছিল এতিয়া কমি গ'ল গতিকে খতম কৰি দিয়ে কিচ্ছা আভি ইয়েছ ধ্যানৰ ওপৰত যোৱা হাত চুলি লাগিব এইখিনি আছিল মোৰ খেতিৰ শস্য যিখিনিয়ে মোক আজিলৈকে বহুত বেছি দুখ দিলে আৰু যি যে ফেমিলি কোন আহিছে দেখুৱাই আছো ভূষণ দা গাড়ীৰ পৰা নামক আহি যাওক আৰু ভূষণ দা বহুত দিনৰ পিছত বহুত দিনৰ পিছত আহি পাইছে ভূষণ দা গুৱাহাটীলে ডেইলি ব্লগ চলি আছে নে ডেইলি ব্লগ চলি থকা নাই কেইমাহৰ মূৰত আহিলে গুৱাহাটী কেইমাহৰ মূৰত মানে তোমাৰ সিদিনা মাজতেতো আহি গ'ল বাৰু সেইটো অহা নহয় আৰু কিন্তু আহিবা ইচ্ছা যে হৈছে কিন্তু আহিব পৰা নাই মা মানে মাক ভালদৰে থ'ব পাৰিলে আৰু হয় হয় কোনোবা মানুহ পালে তেনেকুৱা টাইপৰ চাই আছোঁ ভাল মানুহ চ' গুৱাহাটীকো আহিব নিবিচাৰে এইফালে দিহানু আহি পেলাই দিগদাৰ দি আছে কি কৈছা তুমি খাইছা এইটো মই খেই গৈ গ'ল চিনি পাইছা নে কোন হয় ভূষণ মামা এবাৰ এইফালে আচোন কৈ দিয়া এবাৰ ভূষণ মামা বুলি কোৱাচোন আৰু যি যে ফেমিলি আপোনালোকক কৈ দিওঁ মানে ভূষণ দা আৰু আমাৰ অতি সোনকালে আমি প্লেন কৰি আছো মানে কি এতিয়া জনাই দিওঁ নেকি চাচপেন্স থাকক চাচপেন্স থাকক ন সুন্দৰ এটা ট্ৰিপ আহি আছে খালাফালি ট্ৰিপ খালাফালি ট্ৰিপ গুলি ট্ৰিপ একেবাৰে এইবিলাক ট্ৰিপটো আহিবই সেইবোৰ ড্ৰিম ট্ৰিপ হয় বাকী এইটো যিটো ট্ৰিপ হ'ব এইটো একদম ধামাকা হ'ব কিন্তু ক'ত যাম কি যাম
এফালে দিহানো তুমি যাবা নেকি তুমি যাবা বাবু যাব না ক মই যাম এবাৰ কৈ দিয়াছেন ভুখন মামা বুলি কৈ দিয়াবা কোৱা ভুখন মামা মামা বুলি ক মাম্মা মামা বুলি মাতাছেন এবাৰ ও এটো পলাল লাজ আ বেগটো লৈ যে আ তুমি বেগটো লৈ যা তুমি যাবা নেকি ভুখন মামা হাতৰ লগত যাবা কটুত বা কি আছে উখটুত স্ট্যান্ডেল হ'ব বঢ়িয়া এটো লক এফালে ভুখনদাৰ খজানা বহুত দিনৰ পৰা মোৰ লগত আছিল আহিছে ৰ অতিকালে কত যাম কি যাম ৰাখিত বাইদেউহতে মোক কিবা কিবি গিফ্ট দিছিল কিন্তু মই বাইদেউহতে একো দিয়া নাছিলো যি সৰু বাইদেউ যিহেতু আছে তাইক হাতত পইচা এটা দিছিলো তিনিটা কিনিছ সেইখিনি পইচা দি মাই গড এটো স্কার্ট এটোটা নাইটি কিমান টকাত পাব পাৰে গেস কৰক এই দিয়ানো কি কৰিছা এই বুঢ়ী ৰাম গোটে ৱাল বেয়া কৰি পেলালে দে ইচ ৰাম ঐ মাক দিয়ানো মাক ই ৰাম দেখিছে ইকুল গলা নে গলা দিহানো তোমাক কিহৰ চান্দা লাগে দে সোমাই দে সোমাই দে সোমাই দে এইটো দিহানুৰ নতুন মাটি বাচন সৰুতে আমাৰ যি অভ্যাস আছিল এতিয়া আমি দিহানুহঁতক শিকাই আছোঁ মানে মাকে শিকাইছে দিয়া ভৰাই দিয়া ভৰাই দিয়া দিয়া আৰে পিঠিত এইটো কি লৈ আছে চাওঁ বা বাহানু একদম ককাকৰ পৰা এগাল পইচা লৈ আনিছে বা এই বোলে ফ্লেগ উৰাই বোলে হাতত লৈ লৈছে খালি ধুনুকৈ ৰাখিবা দেই বেয়া নকৰিবা অ'কে আৰু এখন চাওঁ এবাৰ এইখন হ'ল মোৰ ড্ৰিম ইয়েছ মই যিবোৰ সপোনৰ কথা কওঁ তাৰে মাজত এইখন ক'ত গ'ল ক'ত গ'ল ক'ত গ'ল ক'ত গ'ল ক'ত গ'ল এইটো ওপৰত ইউৰোপ মোৰ এটা বহুত ডাঙৰ ড্ৰিম আৰু লগতে মই বহুত সৰুৰে পৰা এটা দেখা ড্ৰিম আৰু এটা কথা আপোনালোকক কৈ দিওঁ মানে নেক্সট ভিডিঅ'বোৰৰ পৰা আপোনালোকে যিহেতু কৈ আছে যে ভিডিঅ'বোৰত জোচ কমি গৈছে চেষ্টাটো মই খুবেই কৰি আছোঁ কিন্তু আপোনালোকে গম পায় যেতিয়া মনৰ ভিতৰত কিবা এটা চলি থাকে আপুনি মানে বিশেষকৈ মই কেতিয়াও নোৱাৰোঁ যে মিছা হাঁহি বা মিছা মানে ফূৰ্তি এটা দেখুৱাবলৈ হ'লেও চেষ্টা কৰিম অতি সোনকালে আগৰ নিচিনা হ'বলৈ বাকী আহি আছে অতি সোনকালে ট্ৰিপ আৰু লগতে নতুন লুকছটো কেনেকুৱা লাগিছে এইটো জনাবলৈ একেবাৰে নাপাহৰিব জানো বেয়া লাগিছে হ'লেও কিমান বেয়া লাগিছে এইটো জনাব কমেণ্টত জয় অসম বাই বাই